এনেকুৱা ধৰণৰ চেম ফটো আপুনি ফেচবুকত বহুত শ্বেয়াৰ কৰা দেখা পাইছে, ল'ৰাই শ্বেয়াৰ কৰে বা ছোৱালীয়ে শ্বেয়াৰ কৰে। এই ফটোটোৰ ভিতৰৰ কাহিনী যিটো, সেইখিনি মই কৈছোঁ, যদি ছোৱালীয়ে শ্বেয়াৰ কৰিছে তো এই ফটোটো শ্বেয়াৰ কৰি এইটোৱে মানুহক বুজায়, সিহঁতৰ মনৰ ভাৱটো প্ৰকাশ কৰে। তেনেকুৱা ধৰণৰ দৰা লাগে সিহঁতক, KTM থকা, R15 থকা, ৰয়েল এনফিল্ড থকা। অকল দৰাৰ R15 KTM থাকিলে নহ'ব, তাৰ ফ্ৰেণ্ডহঁতো থাকিব লাগিব, নহ'লে সেই চিটটো যে নাহিব। কাৰণ সেই বিয়াত যে যাব দৰাজন, সেই ছোৱালীজনক ল'ব, দৰা আগত যাব বাইক লৈ আৰু সিহঁতৰ ফ্ৰেণ্ডবোৰ যাব পিছে, একদম ধুনীয়া এটা সিন দেখা যাব। আৰু ছোৱালীজনীয়ে মানে মানে মানুহক দেখাব, চা মোৰ হাজবেণ্ডৰ KTM আছে, তাৰ ফ্ৰেণ্ডৰো বাইক আছে, মোৰ হাজবেণ্ড ধুনী, তাৰ ফ্ৰেণ্ডবোৰো ধুনী, মানে আজব এটা সিন দেখাব বিচাৰে মানুহক। কিন্তু ল'ৰাবোৰে যে শ্বেয়াৰ কৰে মনে মনে তেনেকুৱা ভাৱে কন্যাজনীক লৈ আহিব বাইকেদি, আৰু সিহঁতৰ ফ্ৰেণ্ডবোৰ পিছে পিছে থাকিব। কিন্তু আচল কাৰণটো এইটো এটা লুচ্চা, ফেচবুকত এনেকুৱা ফটো শ্বেয়াৰ কৰি ছোৱালী পটাবৰ বাবে লুচ্চা হৈ গৈ আছে। কাম বন্ধ নাই, ঘৰত বহি বহি দিনটো কি কৰিব, ফেচবুকতে পিক পিকাই থাকে। আৰু দেহা ফকটীয়া, গোটেই দিনটো ফেচবুকত পিক পিকাই থকা বাদ দে, কিবা এটা কাম কৰ। অপাই কেলা তোকে কৈছোঁ, দি চাই যা।